পুনৰ মহানগৰীত জলা বিস্ফোৰণ হৈছে আৰু এইবাৰ স্থান হৈছে জুৰত আৰু জুৰতৰ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছো আৰু ইয়া ND24 কেৱল আমি এক্সক্লুসিভ দৃশ্য দেখুৱাইছো এয়াই হৈছে GMC ZMDOZ কৰ্মৰ নমুনা ইতিমধ্যে দেখিছে জাইকাৰ পাইপ খুটি লোকৰ মৃত্যু হল তাৰ পাছত এই ধৰণে এতিয়া পাইপ ফুটিছে আগত পুনৰবাৰ এতিয়া জুৰতৰ এই ধৰণে পাইপ ফুটিছে আৰু এই যেটো জুৰতৰ যেটো পথ সেই পথত এতিয়া এই ধৰণে এতিয়া এই লোকসকলে এতিয়া আসলতে সংকাত তেওঁলোকে যাব লগা হৈছে আৰু যিকোনো মুহূৰ্ততে ইয়াত আসলতে যিকোনো অনাকাঙ্ক্ষিত ঘটনা হ'ব পাৰে এই যিকোনো লোক আছে তেওঁলোকে সেই দেখিছে দাদা কিমান সময় হৈছে বুটা তো ধৰা আপোনাৰ 15 মিনিট হল 15-20 মিনিট ৰাগেৰ এইটো পানী যিটো আমাৰ সাপ্লাই পানী সেইটো ইয়াত কোনো খবৰ দিয়া হৈছে নাই মানুহ সেইটো গম নাপাওঁ কিন্তু আছো কিন্তু কোনে দিছে গম নাপাওঁ আৰু ইয়া দৃশ্য দেখুৱাইছো এই ধৰণে এতিয়া জুৰডৰ এই স্থানত পাইপ ফুটিছে আৰু এতিয়া দেখিছে অমৰ লগে লগে এই যেটো পানীৰ চাপ আসলতে বৃদ্ধি হৈ গৈছে আৰু বহু ওপৰলৈকে বহু মিটাৰ ওপৰলৈকে পানী ইতিমধ্যে গৈছে আৰু এতিয়ালৈকে কিন্তু কোনো বিভাগীয় কোনো লোক এই মুহূৰ্তলৈকে আহি পোৱা নাই বিভাগীয় লোক আহি পালে হয়তো এই যেটো পানীৰ যেটো হট কেক হটটো হয়তো বন্ধ কৰিব পৰা যাব কিন্তু এই মুহূৰ্তলৈকে বন্ধ কৰিব পৰা হোৱা নাই আৰু দৃশ্য দেখাবলৈ চেষ্টা কৰিছো জুৰডত এই ধৰণে এতিয়া পুনৰবাৰ পাইপ ফুটিছে আৰু পাইপ ফুটি এতিয়া জলমগ্ন হৈছে এই যেটো স্থান এই স্থান সম্পূৰ্ণভাৱে জলমগ্ন হৈছে আৰু এই স্থানৰে এতিয়া এই ধৰণে পাৰ হ'ব লগা হৈছে যিসকল লোক আছে মই অকমান তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিছো দাদা কিমান টাইম হৈছে 20 মিনিট মান হল কোনো লোক আহিয়ে পোৱা নাই এতিয়া আহানে মানে গুৰুত্ব লোৱা নাই মানে আৰু আহি আছে মানে গুৰুত্ব লোৱা নাই সময় যোৱাৰ লগে লগে বাঢ়ি আছে চাপটো বহুখিনি বাঢ়ি আছে পিছত ফ্লাড হৈ যাব যদি ড্ৰেইনত জয় নপৰি লয় যদি গটে ৰাস্তাৰে গৈ থাকিল লয় কমপ্লিট বানপানীৰে মানে ৰাস্তা পুৰা ব্লক হৈ গ'ল আৰু এই ধৰণে এটা দেখিছে ইয়া দৃশ্য দেখুৱাইছো জুৰডত এই ধৰণে পানীৰ পাইপ ফুটিছে পুনৰবাৰ পানীৰ পাইপ ফুটিছে আৰু GMC এৰ যি ধৰণৰ কাম বা ZMDOZ যি ধৰণৰ কাম সেই কামৰ নমুনা এক প্ৰকাৰ দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীত বিগত মাহত কি ধৰণে বিভিন্ন স্থানত পানীৰ পাইপ ফুটিছে আৰু জলমগ্ন হৈছে সেই একেই পৰিবেশ সেই অনুৰূপ সেই দৃশ্য দেখিবলৈ পোৱা গৈছে এবাৰ জুৰডত আৰু এই ধৰণে এতিয়া পানীৰ পাইপ ফুটি এক প্ৰকাৰ জলমগ্ন হৈছে আৰু যেহেতু ড্ৰেইন আছে সেই ড্ৰেইনত এতিয়া পানী সোমাই গৈছে আৰু ৰাস্তাটো এই ধৰণে এতিয়া জলমগ্ন হৈ পৰিছে কিন্তু এতিয়ালৈকে কোনো বিভাগীয় এতিয়ালৈকে কোনো বিভাগৰ লোক আহি উপস্থিত হোৱা নাই এই স্থানত আৰু এই যেটো ড্ৰেইন আছে এই ড্ৰেইন গৈছে কিন্তু সময় বাগৰি যোৱাৰ লগে লগে পানীৰ যি চাপ বৃদ্ধি হৈ গৈছে আৰু বহু মিটাৰ ওপৰলৈকে পানী ইতিমধ্যে গৈছে কিন্তু এতিয়ালৈকে কোনো লোক আহি পোৱা নাই আৰু এই ধৰণে এতিয়া যিসকল লোক আছে সেই লোকসকলে কিছু সংকট ভুগিছে হয়তো ইয়াত অবাঞ্ছিত অনাকাংক্ষিত ঘটনা হ'ব পাৰে কাৰণ যি ধৰণে পূৰ্বতে এই ধৰণৰ ঘটনা সংঘটিত হৈছে পানীৰ পাইপ ফুটি যেনেকৈ বখিলা এগৰাকীৰ মৃত্যু হৈছিল বা কেইদিনমান পূৰ্বে চানমাইতো এই ধৰণৰ ঘটনা সংঘটিত হৈছিল আৰু এতিয়া অনুৰূপ ঘটনা সংঘটিত হৈছে জুৰডত কিন্তু এই ধৰণেই যদি এতিয়া গুৱাহাটীৰ কেইবাটাও স্থানত যিহেতু বিপদসংকুল হৈ আছে আৰু হয়তো এনেকুৱা স্থান আছে যিকেইটা স্থানত হঠাৎ এই ধৰণৰ এটা ঘটনা সংঘটিত হ'ব পাৰে অবাঞ্ছিত অনাকাংক্ষিত ঘটনা হ'ব পাৰে কিন্তু এতিয়ালৈকে যি ধৰণৰ GMCৰ অভিযন্তাই হওক বা বিভাগীয় কৰ্মচাৰী হওক সেই কৰ্মচাৰীসকলে এতিয়ালৈকে এই বিষয়টো তেওঁলোকে যে গুৰুত্ব সহকাৰে লোৱা নাই বা ইয়াৰ মেৰামতিত যে কৰবাত নহয় কৰবাত যে হেমাহি কৰিছিল গোটেই কামসমূহ যে সোপা ঢিলা এটা নীতি প্ৰদৰ্শন কৰিছিল সেই কথা কিন্তু এই মুহূৰ্তত স্পষ্ট হৈছে। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।